नमस्कार बंधुअल समन्वय यूट्यूब चेनेल आपनलोक सकलके स्वागतम जनाइछो। आजि एटा नतुन बस्तुर आनबक्सिंग लै आहिछो आरो आपनलोक जदि मु भिडिओ बिलाक ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়ার কৰিব আৰু মোৰ ভিডিও বিলাক আপোনালোকে প্ৰথমতে মোবাইলত পাব বাবে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলে নাপাহৰিব। আৰু আজি এটা বম বস্তু আনবক্সিং কৰিবলৈ গৈ আছো, গতিকে ভিডিওটো স্কিপ নকৰিব, হেখলৈকে চাব। এইটো ইয়া দেখিছে, এইটো মই আনিছো Amazonৰ পৰা অৰ্ডাৰ কৰি আনিছো আৰু ইয়াৰ ভিতৰত কি আছে আপোনালোকক মই এটা দেখাবলৈ গৈ আছো, গতিকে ভিডিওটো স্কিপ নকৰিব, হেখলৈকে চাব। এতিয়া আনবক্সিং আৰম্ভ কৰোঁ, আহক এইটো ভিতৰত কি আছে আপোনালোকক মই দেখাম। এটা এটা বুম বক্সত আহিছে, চাব পাৰে, বহুত ডাঙৰ বক্সত আহিছে, হেভি। কি আহিছে ইয়াৰ ভিতৰত মই আপোনালোকক দেখাই আছোঁ। এইটো কি আহিছে মই এতিয়া নকওঁ, আপোনালোকক অপেন কৰি দেখুৱাম কি বস্তু আহিছে। এইটো আপোনালোকৰ কাৰণে ছাৰপ্ৰাইজ আজি। আহক এতিয়া আৰম্ভ কৰোঁ এইটো বস্তুটো, মই ইয়াৰ আনবক্সিং কৰোঁ। চাব পাৰে কি আহিছে, বহুত ডাঙৰ বক্সত আহিছে, কি আহিছে আপোনালোকক মই দেখাই আছো। বহুত ডাঙৰ বক্সত আহিছে, এইটো বহুত হেভি, 6-7 কিলো ওজন হ'ব আপোনালোকে চাব পাৰে। আপোনালোকক দেখুৱাই আছো কি আহিছে, মই বস্তু আহিছে, এইটো চাব পাৰে, ছুপাৰ পাৱাৰ 8। এইটো আপোনালোকে ক'ব পাৰিব নেকি এইটো কি বস্তু আহিছে, সেইটো আপোনালোকে কমেণ্ট কৰি জনাব মোক। ইয়াৰ ভিতৰত কি আহিছে আপোনালোকক দেখাবলৈ গৈ আছো, এতিয়া আনবক্সিং কৰোঁ বস্তুটোৰ। বহুত ধুনীয়া কভাৰিঙত আহিছে, বহুত বহুত ভাল কৰি আহিছে, এমাজনৰ পৰা কৰা আহিছে বস্তুটো, অৰ্ডাৰ কৰি না বস্তু বনাই পাইছিলো। এয়া ৰেডি, আপোনালোকে চাবলৈ ৰেডি নে? বুম বস্তু চাই লওক বস্তু, এইটো আহিছো মই এমাজনৰ পৰা অৰ্ডাৰ কৰি, এটা বেষ্ট টিউব হয়, মোৰ চুইফ্ট কাৰখনত ফিটিং কৰিব আনিছো, এইটো চাব পাৰে আপোনালোকে। এইটো এটা বেষ্ট টিউব হয়, ইয়াত কোনো এম্প্লিফায়াৰ দৰকাৰ নাই এইটো গাড়ীত ফিটিং কৰিবৰ বাবে। আচলতে কেইডালমান কেবুল আহিছে, এইকেইডালৰ সহায়তে গাড়ীত এই বস্তুটো ইনষ্টল কৰা হয়। গতিকে আজি ভিডিঅ'টো ইমানেই, আপোনালোকে যদি এই বস্তুটো কমেণ্ট কৰি জনাব কি বস্তু হয়, সহায় সহযোগিতা কামনা কৰিলোঁ। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু লাইক কমেণ্ট কৰে, ধন্যবাদ।